নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা গাজাত চতুৰ্থ দিনটোৰ কাৰণে শান্তি বিৰাজ কৰিছে গাজাত হোৱা নাই কোনো গোলাবৰ্ষণ গাজাত নাই কোনো মাৰণাস্ত্ৰৰ কোলাহল কিন্তু গাজাৰ সৰ্বত্ৰ এতিয়া বিৰাজ কৰিছে চেপা উত্তেজনাই কাৰণ যুদ্ধ বন্ধ হৈ থকাৰ যুদ্ধ বিৰতিৰ আজি অন্তিমটো দিন হামাস আৰু ইজৰাইলৰ মাজত যি যুদ্ধ বিৰতি চুক্তি স্বাক্ষৰ হৈছিল সেই চুক্তি মৰ্মে 4 দিন যুদ্ধ বন্ধ আছিল যি শৰ্ত দুই পক্ষই অৰ্থাৎ ইজৰাইল আৰু হামাসে আন্তঃপক্ষক আৰোপ কৰিছিল সেই শৰ্ত আন্তঃপক্ষই মানি লৈছে আৰু এই যুদ্ধ বিৰতিৰ সময় সুৱাত শৰ্ত সাপেক্ষে ইজৰাইলে লাভ কৰিলে 58 জন বন্দী অৰ্থাৎ হামাসে 58 জন বন্দী লোকক ইজৰাইলক উভতাই দিলে সেই সকল লোকক হামাস সন্ত্ৰাসবাদীয়ে বন্দী কৰি লৈ আহিছিল সেই অভিশপ্ত শনিবাৰটো অৰ্থাৎ অক্টোবৰৰ 7 তাৰিখে হামাস সন্ত্ৰাসবাদী আৰু আন সন্ত্ৰাসবাদীয়ে বিশেষকৈ পেলেষ্টাইন ইছলামিক জিহাদে আকস্মিকভাৱে ইজৰাইল আক্ৰমণ কৰি 250 জনৰ পৰা 260 জন লোকক বন্দী কৰি গাজালৈ লৈ আহিছিল আৰু শৰ্ত সাপেক্ষে তেওঁলোকে 58 জন এই ধৰণৰ বন্দীক ইজৰাইলক গটাই দিছে আৰু ইজৰাইলে ইয়াৰ বিপৰীতে 117 গৰাকী পেলেষ্টাইনী লোকক যি সকল লোক যোৱা একাধিক বছৰ ধৰি ইজৰাইলৰ জেলত বন্দী হৈ আছিল তেওঁ সেই সকল লোকক হামাসক গটাই দিছে 117 জন ইজৰাইলে গটাই দিছে হামাসক আৰু হামাসে বন্দী হৈ থকা 58 জনক গটাই দিছে চাৰিটা পৰ্যায়ত এই বন্দী বিনিময়ৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া সম্পন্ন কৰা হ'ল আৰু দেওবাৰৰ শেষৰটো প্ৰক্ৰিয়াত ইজৰাইলে ঘূৰাই পালে হামাসৰ পৰা 17 জন বন্দী তাৰে 14 জন ইজৰাইলী ইয়াৰ মাজত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ লোক আছে থাইলেণ্ডৰ লোক আছে ফিলিপিনছৰ লোক আছে বা অন্যান্য বিশ্বৰ অন্যান্য দেশসমূহৰ লোক আছে যি সকল সেই অভিশপ্ত দিনটোত সেই দিনাখন ইজৰাইলত আছিল আৰু তেওঁলোককো ইজৰাইলী সকলৰ সৈতে হামাসে উঠাই লৈ গৈছিল আৰু ইয়াৰ পৰিৱৰ্তে ইয়াৰ বিপৰীতে মই কৈছো ইজৰাইলে ঘূৰাই দিলে 117 জন লোকক এই মুহূৰ্তত সকলোতকৈ ডাঙৰ প্ৰশ্নটো হৈছে এই যুদ্ধ বিৰতিৰ সময় সীমা বৃদ্ধি পাব নেকি কাৰণ আজিৰ দিনটো হৈছে যুদ্ধ বিৰতিৰ অন্তিমটো দিন শুক্ৰবাৰে যুদ্ধ বিৰতি আৰম্ভ হৈছিল শুক্ৰ শনি দেও সোম সোমবাৰে যুদ্ধ বিৰতি সমাপ্ত হ'ব তাৰ পিছত পুনৰ যুদ্ধ তীব্ৰতৰ হ'ব নেকি এইটোৱেই এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন জুৱা 52 দিনত যি গোলাবৰ্ষণ হ'ল যি অত্যাচাৰ হ'ল বা যি আক্ৰমণ হ'ল ইজৰাইলৰ বিশেষকৈ গাজাত সেই আক্ৰমণে এক প্ৰকাৰে গাজা বিধ্বস্ত কৰি তুলিলে আৰু এই 4 দিনত দেখা গ'ল যি সকল লোক স্থানান্তৰ হৈছিল গাজাৰ স্থানীয় লোক তেওঁলোক পুনৰ নিজৰ ঘৰলৈ ঘূৰি অহা পৰিলক্ষিত হ'ল কিন্তু অনিশ্চয়তা এতিয়াও বিৰাজ কৰিছে যুদ্ধ বিৰতি সমাপ্ত হোৱাৰ পিছত ইজৰাইলে পুনৰ আক্ৰমণ আৰম্ভ কৰিব নেকি বিশ্বৰ বিভিন্ন দেশে কিন্তু এই যুদ্ধ বিৰতি সম্প্ৰসাৰ হোৱাৰ পোষকতা কৰিছে তেওঁলোকে বিভিন্ন দিশত বিভিন্ন প্ৰকাৰে তেওঁলোকৰ কূটনৈতিক যি প্ৰয়াস সেই প্ৰয়াস বহাল ৰাখিছে ইজিপ্তে বিচাৰিছে যুদ্ধ বিৰতি বৃদ্ধি হওক কাটাৰে বিচাৰিছে যুদ্ধ বিৰতি বৃদ্ধি হওক মাৰ্কিন যুক্তৰাষ্ট্ৰই বিচাৰিছে যুদ্ধ বিৰতি বৃদ্ধি হওক কিন্তু ইজৰাইলে কি বিচাৰে হামাসেও বিচাৰিছে যুদ্ধ বিৰতিৰ সময় সীমা বৃদ্ধি হওক এই যি অস্থায়ী যুদ্ধ বিৰতি আৰু কিছুদিনৰ কাৰণে বৃদ্ধি হওক বা অনিৰ্দিষ্ট কালৰ কাৰণে বৃদ্ধি হওক কিন্তু ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে কিন্তু কৈছে যুদ্ধ বিৰতি সমাপ্ত হোৱাৰ লগে লগে পুনৰ ইজৰাইলে আক্ৰমণ আৰম্ভ কৰিব তেওঁ দেওবাৰৰ দিনটোত সামৰিক পোছাক পিন্ধি গাজাত প্ৰৱেশ কৰিছে আৰ্মড ড্ৰেছ পিন্ধি তেওঁ গাজাত প্ৰৱেশ কৰিছে আৰু ইজৰাইল ডিফেন্স ফ'ৰ্চেছৰ লোকসকলক বিষয়াসকলক জোৱানসকলক তেওঁ সম্বোধন কৰি কৈছে এই যুদ্ধ চলি থাকিব তেওঁলোকে শেষ পৰ্যন্ত যদি থাকিব যেতিয়ালৈকে হামাস নিশেষ নহয় সন্ত্ৰাসবাদ নিশেষ নহয় তেতিয়ালৈকে তেওঁলোকে যুঁজি থাকিব এই হুংকাৰ বেঞ্জামিন নেতানিয়াহুৰ কিন্তু বেঞ্জামিন নেতানিয়াহুৱে সমান্তৰালকৈ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনক কৈছে অবকাশ আছে যুদ্ধ বিৰতি সম্প্ৰসাৰ কৰাৰ তেওঁ শৰ্ত দিছে যদিহে ইজৰাইলক হামাসে প্ৰতিদিনে 10 জনকৈ বন্দী বাকি থকা বন্দীক ঘূৰাই দিবলৈ সন্মত হয় তেতিয়া এদিন এদিনকৈ যুদ্ধ বিৰতি সম্প্ৰসাৰ কৰিব পৰা যায় অৰ্থাৎ 250 জন মান লোক বন্দী হৈ আছে 58 জনক ঘূৰাই দিয়া হ'ল তাৰে 40 জন ইজৰাইলৰ বাকি 18 জন আন দেশৰ নাগৰিক বাকি সকলক প্ৰতিদিনে যদি 10 জনকৈ ঘূৰাই দিয়ে তেতিয়া ইজৰাইলে আক্ৰমণ বন্ধ কৰিব পাৰে হামাসে এই শৰ্ত কেনেদৰে গ্ৰহণ কৰে অনাগত সময়ত লক্ষণীয় হ'ব কিন্তু কিছু জটিলতা পৰিলক্ষিত হৈছে আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যম CNN প্ৰকাশ কৰা মতে 240 পৰা 50 জনৰ ভিতৰত 40 পৰা 50 জন বন্দী কিন্তু হামাসৰ হাতত নাই তেওঁলোক আছে পেলেষ্টাইন ইছলামিক জিহাদৰ ওচৰত অন্য এটা সন্ত্ৰাসবাদী সংগঠন গতিকে সেই সংগঠনটোৰ হাতত থকা এই বন্দীসকলক ইজৰাইলে উভতাই আনিবলৈ সক্ষম হ'ব নেকি বা এই কাৰণটো দৰ্শাই ইজৰাইলে পুনৰ আক্ৰমণ তীব্ৰতৰ কৰিব নেকি এনে ধৰণৰ প্ৰশ্নবোৰ আজিৰ তাৰিখত উত্থাপন হৈছে গতিকে যিসমূহ দেখে মধ্যস্থতা কৰি আছিল কাটাৰ ইজিপ্ত আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰ তেওঁলোকে এই কূটনৈতিক জটিলতা কেনেদৰে আতৰাই কিয়া লক্ষণীয় হ'ব এই ধৰণৰ কথা-বতৰাসমূহ চলি আছে এই যে বন্দী বিনিময় প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াত প্ৰত্যক্ষভাৱে ৰেড ক্ৰস সোসাইটি ৰেড ক্ৰস ইন্টাৰন্যাশনাল সোসাইটি জড়িত হৈ আছিলে বন্দীসকলক যে চিকিৎসাৰ প্ৰয়োজন সেই চিকিৎসা তেওঁলোকে প্ৰদান কৰিছে আৰু তেওঁলোকে নিশ্চিত কৰিছে বন্দীৰ সংখ্যা অৰ্থাৎ ইজৰাইলৰ পৰা যে 117 জন হামাসলৈ হস্তান্তৰ কৰা হ'ল বা হামাসৰ পৰা যে 58 জন ইজৰাইলক হস্তান্তৰ কৰা গ'ল এই কথা ৰেড ক্ৰস সোসাইটিয়ে সুনিশ্চিত কৰিছে আৰু ভাল কথাটো হৈছে এই 4 দিনৰ যুদ্ধ বিৰতিত প্ৰায় 200 খন সাহায্য সামগ্ৰী থকা ট্ৰাক গাজাত প্ৰৱেশ কৰিলে গাজাৰ 23 লাখ জনতাই যি সংকটত ভুগিছিল খাদ্য সংকট পানীৰ সংকট বিদ্যুতৰ সংকট ঔষধৰ সংকট সেই সংকট সাময়িকভাৱে দূৰ হোৱাৰ এক পৰিবেশৰ সূচনা হ'ল কাৰণ 200 খন ট্ৰাক সাহায্য সামগ্ৰী লৈ যোৱা 200 খন ট্ৰাক মূলতঃ ইজিপ্তৰ সীমান্তইদি গাজাত প্ৰৱেশ কৰিলে পূৰ্বতে ইজিপ্তৰ সীমান্তইদি গাজাত প্ৰৱেশ কৰিব পৰা নাছিল এই ট্ৰাকসমূহে কাৰণ আকাশ মাৰ্গেৰে উত্তৰ গাজা আৰু দক্ষিণ গাজাত উপৰ্জি পৰি গোলাবৰ্ষণ ইজৰাইলে চলাই আছিল এতিয়া যেহেতু শান্ত গাজা স্ট্ৰিপ শান্ত কিন্তু চেপাউট তেজন আতৰা নাই এই ট্ৰাকখন গাজা স্ট্ৰিপত প্ৰৱেশ কৰাৰ এক সুবিধা কৰি দিয়া হৈছে আৰু সেই মৰ্মে গাজা স্ট্ৰিপত এই ট্ৰাকখনে প্ৰৱেশ কৰিছে অনাগত দিনত গোটেই প্ৰক্ৰিয়াটো কেনেদৰে আগবঢ়াই সেয়া লক্ষণীয় হ'ব যদি পূৰ্বতে আমি কৈ আহিছো মৃতকৰ সংখ্যা হত্যা হ'ল 14000 লোকৰ 14000 লোক এই যুদ্ধখনত মৃত্যু হ'ল তাৰে প্ৰায় 1200 লোক ইজৰাইলৰ লোক সেই সকল লোক যিসকল লোকক অভিশপ্ত অক্টোবৰৰ 7 তাৰিখে সেই অভিশপ্ত দিনটোত আকস্মিকভাৱে হামাস সন্ত্ৰাসবাদী আক্ৰমণ কৰি হত্যা কৰিছিল বাকি সকল হৈছে 12000 মান লোক হৈছে গাজাৰ স্থানীয় নিবাসী তেওঁলোকৰ ভিতৰত 40% শিশু আৰু মহিলা 40% শিশু আৰু মহিলা 40% গতিকে এয়া হৈছে মৃত্যু হোৱা লোকৰ পৰিসংখ্যা পৰৱৰ্তী সময়ত আজি যুদ্ধ বিৰতি সমাপ্ত হোৱাৰ পিছত পৰৱৰ্তী সময়ত কূটনীতি মধ্যপ্ৰাচ্যৰ কূটনীতি কেনেদৰে আগবাঢ়ে লক্ষণীয় হ'ব সকলোকৈ ডাঙৰ প্ৰশ্ন যুদ্ধ বিৰতি এক্সটেন্ড হ'ব নে নহয় তাৰ কাৰণে আমি বাট চাই আছো যি ধৰণে বাতৰিসমূহ আহে আপোনালোকৰ সন্মুখত আমি ডাঙি ধৰিম ইজৰাইল হামাসৰ সকলো আপডেটৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট আমাৰ সৈতে সংযুক্ত হ'ব পাৰে যদি হে ইউটিউবৰ যদি হে সংযুক্ত হ'ব বিচাৰে ইউটিউব হ্যান্ডেল আৰু ফেসবুক পেজৰ যোগেদি সংযুক্ত হ'ব পাৰে সকলো খা খবৰৰ কাৰণে দেশ বিদেশ বিশ্বৰ সকলো খা খবৰৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ